আইসে ব্রেকিং নিউজ গুয়াহাটির উপস্থিত হয়েছে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ বৰঝাৰ বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হৈছে কেন্দ্রীয় গৃহমন্ত্ৰীগৰাকীক বৰঝাৰত অমিত শাহক আদৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসম প্ৰশাসনীয় পদাধিকাৰী প্ৰশিক্ষণ মহাবিদ্যালয়ৰ উত্তৰ পূব পৰিষদৰ বৈঠকত অংশগ্ৰহণ কৰিব অমিত শাহে দলৰ ৰাষ্ট্ৰীয় সভাপতি হিচাপে সোমবাৰে নেডাৰ বৈঠকতে অংশগ্ৰহণ কৰিব উত্তৰ পূবৰ ৰাজ্যসমূহৰ আইন শৃংখলা জনিত পৰিস্থিতিৰ বুজ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আৰু গৃহমন্ত্রী হিচাপে অসমত প্ৰথমবাৰ আহিছে অমিত শাহ আৰু মুখ্যমন্ত্ৰীয়ে জনাইছে যে গুৱাহাটীত উপস্থিত হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী বৰঝাৰ বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হৈছে তেওঁক আৰু ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বৰঝাৰত তেওঁক আদৰিছে অসম প্ৰশাসনীয় পদাধিকাৰী প্ৰশিক্ষণ মহাবিদ্যালয়ত আজি উত্তৰ পূব পৰিষদৰ বৈঠকত তেওঁ অংশগ্ৰহণ কৰিব আৰু দলৰ ৰাষ্ট্ৰীয় সভাপতি হিচাপে সোমবাৰে নেডাৰ বৈঠকত তেওঁ অংশগ্ৰহণ কৰিব উত্তৰ পূবৰ ৰাজ্যসমূহৰ আইন শৃংখলা পৰিস্থিতিৰ বুজ ল'ব অমিত শাহে আৰু ইতিমধ্যে আমি জনাইছোঁ যে অমিত শাহৰ উপস্থিত হৈছে ইতিমধ্যে গুৱাহাটীত বৰঝাৰ বিমানবন্দৰত উষ্ম আদৰণি জনাইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু গুৱাহাটীত উপস্থিত হোৱাৰ পিছতে তেওঁক ইতিমধ্যে আদৰণি জনোৱা হৈছে আৰু অসম প্ৰশাসনীয় পদাধিকাৰী প্ৰশিক্ষণ মহাবিদ্যালয়ত উত্তৰ পূবৰ পৰিষদৰ বৈঠকত অংশগ্ৰহণ কৰিব য'ত ইতিমধ্যে ৮খনকৈ ৰাজ্যৰ ৰাজ্যপালসকল আৰু মুখ্যমন্ত্ৰীসহ বহুকেইগৰাকী শীৰ্ষ বিষয়া আহি উপস্থিত হৈছে ইয়াৰ তেওঁলোকৰ সৈতে আজি এক বিশেষ বৈঠকত অংশগ্ৰহণ কৰিব আৰু সোমবাৰে নেডাৰ বৈঠকত অংশগ্ৰহণ কৰিব আৰু ইতিমধ্যে উত্তৰ পূবৰ ৰাজ্যসমূহৰ আইন শৃংখলাজনিত পৰিস্থিতিৰ বুজ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী গুৱাহাটীত উপস্থিত হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ বৰঝাৰত উষ্ম আদৰণি তেওঁক জনাইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বৰঝাৰত অমিত শাহক আদৰিছে মুখ্যমন্ত্ৰী সোণোৱালে আৰু ইতিমধ্যে আমি জনাইছো যে এখন গুৰুত্বপূৰ্ণ বৈঠক আজি অনুষ্ঠিত হ'ব অসম প্ৰশাসনীয় পদাধিকাৰী প্ৰশিক্ষণ মহাবিদ্যালয়ত উত্তৰ পূবৰ ৮খনকৈ ৰাজ্যৰ ৰাজ্যপালসহ সাংসদসকলে অংশগ্ৰহণ কৰিব এইখন বৈঠকত আৰু যি বৈঠকত উত্তৰ পূবৰ ৰাজ্যসমূহৰ আইন শৃংখলা জনিত পৰিস্থিতিৰ তেওঁ বুজ ল'ব আৰু জেনেৰেলৰ পৰিস্থিতি বৰ্তমান উদ্ভৱ হৈছে ৰাজ্যসমূহৰ তাৰ পৰিস্থিতি বুজ ল'ব আৰু সোমবাৰে নেডাৰ এখন বিশেষ বৈঠকতে অংশগ্ৰহণ কৰিব আৰু তাতে উত্তৰ পূবৰ বিজেপি সাংগঠনিক ভেটি সুদৃঢ় কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে আৰু আজিৰ যিখন বৈঠক অনুষ্ঠিত হ'ব অসম প্ৰশাসনীয় পদাধিকাৰী প্ৰশিক্ষণ মহাবিদ্যালয়ত তাতে NRC বিষয় সন্দৰ্ভতো আজি ভাৰতীয় জনতা পাৰ্টিয়ে তেওঁক বিভিন্ন অভিযোগ সম্বলিত স্মাৰকপত্ৰ প্ৰদান কৰাৰো সম্ভাৱনা আছে যেটো NRCক গৈ বিগত দিনসমূহত দেখিবলৈ পোৱা গৈছে যে শাসকীয় পক্ষ মুঠেও সন্তুষ্ট নাছিল আৰু য'ত বৰ্তমান বহু খিলঞ্জীয়াৰ নাম বাদ পৰা বুলি অভিযোগ উত্থাপিত হৈছে যেটো হাইলাকান্দি দেখিবলৈ পোৱা গৈছে যে কেনেদৰে এগৰাকী বাংলাদেশী নাগৰিকৰ নাম NRC চূড়ান্ত তালিকাত অন্তৰ্ভুক্ত হৈছে আৰু তাকে লৈ বিভিন্ন মহলতে প্ৰতিক্ৰিয়া বিৰাজ কৰিছে আৰু NRCক লৈও আজি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ সৈতে এক বৈঠকতো অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আছে আৰু সেই সন্দৰ্ভত স্মাৰকপত্ৰ প্ৰদান কৰাৰ সম্ভাৱনা আছে আজিৰ দিনটোত আৰু গৃহমন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছত অমিত শাহৰ প্ৰথম অসম আগমন দুদিনীয়া কাৰ্যসূচীৰে তেওঁ অসমলৈ আহিছে উত্তৰ পূব পৰিষদৰ বৈঠকত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে আৰু সমান্তৰালভাৱে সোমবাৰে অনুষ্ঠিত হ'বলগীয়া নেডাৰ এখন বৈঠকতো তেওঁ অংশগ্ৰহণ কৰিব উত্তৰ পূবৰ যি নিৰাপত্তাজনিত পৰিস্থিতি আইন শৃংখলাজনিত পৰিস্থিতি সেই সন্দৰ্ভত তেওঁ আলোচনাত মিলিত হ'ব এই ৮ ৰাজ্যৰ বিষয়ববীয়াসকলৰ সৈতে ৰাজ্যপালৰ সৈতে আৰু ইতিমধ্যে তেওঁ উপস্থিত হৈছে এই বৰঝাৰ বিমানবন্দৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আদৰণি আনিছে অমিত শাহক আৰু ফোনত আছে আমাৰ জ্যেষ্ঠ সহযোগী ৰাজু বৰা ইতিমধ্যে বৰঝাৰ বিমানবন্দৰত আহি উপস্থিত হৈছে অমিত শাহ ৰাজু চাওক আৰু কেইটামান মুহূৰ্তত তাৰপিছতে অমিত শাহ আহি ইয়াত আহি স্নাতক কলেজত ইতিমধ্যেই অধিকাংশ উত্তৰ পূবৰ অধিকাংশ গৱৰ্ণৰ ইয়াত আহি উপস্থিত হৈছে আৰু তাৰ লগতে বহুকেইজন মুখ্যমন্ত্ৰী উত্তৰ পূবৰ বহুকেইজন মুখ্যমন্ত্ৰী পেমা খাণ্ডুকে ধৰি তেওঁলোক আহি উপস্থিত হৈছে এন বীৰেন সিঙক আমি দেখিছোঁ কনৰাড চাংমাক আমি দেখিছোঁ আৰু গতিকে যিসকল বিষয়ভোগী আছিলে তেওঁলোক এজন দুজনকৈ আহি আছে এই মুহূৰ্তত আমি দেখিছোঁ আমি মিজোৰামৰ পৰা আহিছে আৰু মিজোৰামৰ গৱৰ্ণৰ এইখিনিৰ পৰা কিছু দেখিবলৈ কিছু অসুবিধা হৈছে কিন্তু আমি জনাই যাম ইয়াত কাৰণ উত্তৰ পূবৰ যিখন পৰিষদীয় বৈঠক সেই পৰিষদৰ বৈঠকখনত আজি বিশেষভাৱে গুৰুত্ব লাভ কৰিব NRCৰ প্ৰসংগটোৱে অসমত যিহেতু ৩১ আগষ্টত NRC প্ৰকাশ হৈছে আৰু NRC প্ৰকাশ হোৱাৰ পিছতে গৃহমন্ত্ৰীৰ এই আগমন আৰু গৃহমন্ত্ৰীৰ আগমনৰ পিছত নৰ্থ ইষ্ট Councilor Jikon Poithakoboke, Northeast Councilor Poithakor, Pisoti, Mukhamontri Sarbananda Sonowal, Aro Rajik Bijepi'r Netritwoi hoitu Mukhamontrik teloke ekhon smarokpotro teloke pradan koribo aro teloke bicharibo je 1971 son bhittiborkha nohok 1951 sonok bhittiborkha hisabe loi NRC khon norbar kora jak aro samogra bharatborkhote NRC kora jak karon NRC loi rajya sorkar osantusto rajya sorkarer osantusto hoar logote Rajik Bijepi'r Netritwoi osantusto teloke apno NRC pokakhor pichote telokor osantusti teloke কৰিছিল আৰু তেওঁলোকে কৈছিল যে তেওঁলোকে গৃহমন্ত্রী তেওঁলোকে প্ৰধানমন্ত্রী এই বিষয়টো অৱগত কৰিব তাৰ পৰিৱৰ্তে আমি যদি চাওঁ তেনহলে নৰ্থ ইষ্ট কাউন্সিলৰ যিখন বৈঠক সেই নৰ্থ ইষ্ট কাউন্সিলৰ বৈঠকখনত উত্তৰ পূবৰ যিখিনি উন্নয়ন উত্তৰ পূবৰ উন্নয়নৰ ক্ষেত্ৰত কেনে ধৰণে আগবাঢ়ি যাব পৰা যায় চতুৰ্থ বিত্তীয় আয়োগৰ যিখিনি ধনৰাশি আছে সেই ধনৰাশি ওপৰত কেনে ধৰণে খৰচ হৈছে বা পঞ্চদশ বিত্তীয় আয়োগৰ ক্ষেত্ৰত কেনে ধৰণৰ পৰিকল্পনা তেওঁলোকে যুগুত কৰিব পাৰে সেই সকলোবোৰ কথা হয়তো আজি আলোচনা হ'ব আৰু তাৰ লগতে নিৰাপত্তাৰ দিশটো উত্তৰ পূব নিৰাপত্তাৰ দিশটো আৰু পূৰ্বৰ বুলেটিনতো আপুনি ইয়াত বিশেষকৈ ইছলামিক সংগঠনৰ যিটো ইছলামিক উগ্ৰপন্থীৰ যিটো তৎপৰতা কাৰ্যকলাপ সেই কাৰ্যকলাপ কেনেধৰণে ৰোধ কৰিব পৰা যায় সেই ক্ষেত্ৰত আৰ এন ৰবিও সেই কথা নাগালেণ্ডত প্ৰকাশ কৰিছিল যে উত্তৰ পূবত যদিও এতিয়া লাহে লাহে উগ্ৰপন্থী সংগঠনসমূহৰ কাৰ্যকলাপ কমি আছে কিন্তু ইছলামিক যিবোৰ উগ্ৰপন্থী সংগঠন সেই সংগঠনসমূহৰ কিন্তু কাৰ্যকলাপ লাহে লাহে বৃদ্ধি পাইছে বিশেষকৈ বৰপেটা এক প্ৰকাৰ উগ্ৰপন্থীৰ হাবত পৰিণত হোৱাৰ দৰে হৈছে গতিকে এই বিষয়টো ইছলামিক সংগঠনৰ উগ্ৰপন্থী সংগঠনৰ নেটৱৰ্ক যিটো আছে সেই নেটৱৰ্কটো কেনেধৰণে ঠিক কৰিব পৰা যায় সেই বিষয়টো হয়তো আজি এই যিখন বৈঠক আছে সেই বৈঠকখনত স্থান লাভ কৰিব পাৰে গতিকে নিৰাপত্তাজনিত কথা আৰু তাৰ লগতে উত্তৰ পূবৰ সামগ্ৰিক উন্নয়নৰ যিটো বিষয় সেই সামগ্ৰিক উন্নয়নৰ বিষয়টোৰ বিষয়ে আজিৰ দিনটোত আলোচনা হ'ব আৰু এটা কথা বিশেষভাৱে মই উল্লেখ কৰিব বিচাৰিম ৰশ্মিতা যে পূৰ্বতে কিন্তু এনেধৰণৰ নৰ্থ ইষ্ট কাউন্সিলৰ যিবোৰ বৈঠক আছে সেই বৈঠকবোৰে বিশেষ গুৰুত্ব লাভ কৰা নাছিল কাৰণ তেতিয়া যদি চোৱা যায় তেনেহ'লে ডনাৰ যিগৰাকী মন্ত্ৰী কেন্দ্ৰীয় ডনাৰ মন্ত্ৰী সেই ডনাৰ মন্ত্ৰীগৰাকী চেয়াৰমেন আছিল কিন্তু 2018 চনৰ পৰা ইয়াত কিছু পৰিৱৰ্তন আহিল যে চেয়াৰমেন যিগৰাকী হ'ব তেওঁ পদায়িব গৃহমন্ত্ৰী আৰু ভাইচ চেয়াৰমেন যিজন হ'ব হ'ব ডনাৰ মন্ত্ৰী কেন্দ্ৰীয় গৃহমন্ত্ৰী যেতিয়াই ইয়াৰ চেয়াৰমেন হ'ল তেতিয়াৰ পৰা ইয়াৰ গুৰুত্ব বৃদ্ধি পাইছে আৰু আজিৰ যিখন বৈঠক হ'ব সেই বৈঠকখন বিশেষভাৱে আৰু এটা গুৰুত্বপূৰ্ণ গুৰুত্বতা লাভ কৰাৰ এটা কথা হ'ল যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে গৃহমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত এইখন প্ৰথমবাৰৰ বাবে তেওঁ উত্তৰ পূব ভ্ৰমণ কৰিছে আৰু উত্তৰ পূবলৈ আহি তেওঁ এই যিখন বৈঠক আছে নৰ্থ ইষ্ট কাউন্সিলৰ বৈঠকত তেওঁ অংশগ্ৰহণ কৰিব পূৰ্বতে তেওঁৰ শিডিউল আছিলে 3 আৰু 4 আগষ্টত তেওঁ অহা কথা আছিলে কিন্তু জম্মু কাশ্মীৰ আৰু লাডাখক যিটো 370 প্ৰত্যাহাৰৰ পিছত তেওঁলোকে স্বায়ত্তশাসিত ৰাজ্য হিচাপে যেতিয়া ঘোষণা কৰাৰ 5 তাৰিখটো ডেট আছিলে তাৰ বাবে 3-4 যিখন বৈঠক আছিলে আগষ্টৰ সেই বৈঠকখন পিছুৱাই 8 আৰু 9 আনিলে আৰু আজিৰ দিনটোত যিখন বৈঠক হ'ব সেই বৈঠকখনৰ সামৰণিৰ পিছতে কাইলৈ দিনটোত আজি ৰাতিটো তেওঁ ৰাজভৱনত তেওঁ কটাই কাইলৈ দিনটোত তেওঁ নেডাৰ যিখন বৈঠক আছে নেডাৰ বৈঠকখন কলাক্ষেত্ৰত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হ'ব সেই বৈঠকখনত তেওঁ অংশগ্ৰহণ কৰিব ৰশ্মিতা ধন্যবাদ জনাইছো ৰাজু বৰুৱা আৰু এখিনি আজি কাৰ্যসূচী দুদিনা কাৰ্যসূচী খণ্ডভাগ জনাইছে ৰাজু বৰুৱাই আৰু আজি কেইটামান মুহূৰ্তৰ পিছতে তেওঁ ষ্টাফ কলেজৰ যিখন উত্তৰ পূবৰ মুখ্যমন্ত্ৰীসকল তথা ৰাজ্যপালসকলৰ সৈতে যিখন বৈঠক অনুষ্ঠিত হ'ব তাত আৰু কিছুক্ষণৰ পিছতে আহি তেওঁ উপস্থিত হ'বহি আৰু এখন বৈঠক ইতিমধ্যে আয়োজন কৰা হৈছে আৰু বিশেষকৈ উত্তৰ পূবৰ সামগ্ৰী যি উন্নয়ন সেই সন্দৰ্ভতো আলোচনা কৰা হ'ব নিৰাপত্তাজনিত সন্দৰ্ভত আলোচনা কৰা হ'ব আৰু বিশেষকৈ অসমৰ যি NRC প্ৰসংগ সেই প্ৰসংগেও স্থান লাভ কৰিব এখন বৈঠকত যিহেতু বিজেপিয়ে বিভিন্ন দল সংগঠনে যিহেতু ইতিমধ্যে অভিযোগ উত্থাপন কৰি আছে বহু লঞ্জাৰ নাম বাদ পৰিছে এখন চূড়ান্ত তালিকাত কিন্তু তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে শাসকীয় পক্ষই কিন্তু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বিজেপিয়ে NRCক লৈ তেওঁলোকে নিজৰ মত ব্যক্ত কৰিছে এখন শুদ্ধ NRC নহয় বুলি তেওঁলোকে ব্যক্ত কৰিছে আৰু সমান্তৰালভাৱে এখন স্মাৰকপত্ৰ প্ৰদানৰ কথা তেওঁলোকে ব্যক্ত কৰিছে যে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক বিভিন্ন অভিযোগ সম্বলিত এখন স্মাৰকপত্ৰ তেওঁলোকে আজি দিনটোত প্ৰদান কৰাৰ সম্ভাৱনা Or economic health